পহিলা বহাগৰ দিনা সমগ্ৰ ৰাজ্যত উদযাপন হ'ল মানুহৰ বিহু। কিন্তু তাৰ পৰিৱৰ্তে গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা শ্ৰী শ্ৰী হলগুৰি সত্ৰত অনুষ্ঠিত হ'ল গোঁসাই বিহু। পৰম্পৰা অনুসৰি গৰু বিহুৰ পিছদিনা অৰ্থাৎ বছৰৰ প্ৰথম দিনটোত শ্ৰী শ্ৰী বটদ্ৰৱা থানৰ হলগুৰি সত্ৰত গোঁসাই বিহু হিচাপে পালন কৰি গোবিন্দ গোঁসাইৰ মূৰ্তিভাগক নোৱাই ধুৱাই বিচনীৰে বাহ দিয়া হয়। দবা কাহ শংখধ্বনিৰ লগে লগে সত্ৰৰ ভক্ত বৈষ্ণৱে ঐতিহ্যমণ্ডিত দৌল মন্দিৰত সম্পন্ন কৰে এই গোঁসাই বাহ দিয়া অনুপম পৰম্পৰা। বাকীয়ে নহয়, ক'বলৈ গ'লে বিশ্ববাসীৰ কাৰণে নৱবৰ্ষৰ এটা প্ৰথম বৰ্ষৰ এটা এক পহিলা তাৰিখ। এই তাৰিখটো সকলোৰে অন্ধে অন্ধেহী স্পৰ্শ কৰি আছে। শদিয়াৰ পৰা ধুবুৰীলৈকে অসমবাসীৰ পৰ্বত ভৈয়াম নৈ জান জুৰি সকলোখিনি অতিক্ৰম কৰি বিভিন্ন স্থানৰ পৰাই বটদ্ৰৱা গুৰুজনাৰ জন্মধাম দ্বিতীয় বৈকুণ্ঠলৈ হাজাৰ হাজাৰ দৰ্শনাৰ্থী আলৈ আজি আহিছে পবিত্ৰ দিনত এটা মাত্ৰ আশীষ ল'বৰ কাৰণে। আজি শ্ৰী শ্ৰী হলগুৰি সত্ৰৰ পৰম্পৰা অনুযায়ী মহাপুৰুষ গুৰুজনাই আজিৰ পৰা 550 বছৰৰ আগতে এই দৌল মন্দিৰতে এভাগ চতুৰ্ভুজ মূৰ্তি, বিষ্ণুমূৰ্তি ইয়াতে তেখেতে ইয়াতে সংৰক্ষণ কৰি দৌল প্ৰতিষ্ঠা কৰি থৈ গৈছিল। তেতিয়াৰ পৰা আজিলৈকে 570 বছৰ অতিক্ৰম কৰাৰ পিছতো সত্ৰৰ পৰম্পৰা ৰক্ষা কৰি এই যুগ যুগ ধৰি এই প্ৰক্ৰিয়াটো চলি আহিছে। আজি আমি হাজাৰ হাজাৰ দৰ্শনাৰ্থীক লগত ৰাখি, ভকত বৈষ্ণৱক লগত ৰাখি আমি আজি এই পবিত্ৰ স্থানত আমি 3 বাৰ হৰিধ্বনি কৰি দবা শংখ বজাই আমি আজি বিষ্ণুমূৰ্তিত আমি বাহ দিছোঁ। এইটো আমাৰ অসমীয়া জাতিৰ এটা পৰম্পৰা। বিষ্ণু অৰ্থাৎ ভগৱান আছিলে গোপালক। গতিকে যোৱাকালি উৰুকাৰ দিনাখন, তাৰমানে বিশেষকৈ যোৱাকালি বিহু বুলি কৈছে, আৰু বিহু দিনাখনেই গৰুক সেইদৰে বাহ দিয়া হয়। আৰু আজি হ'ল ভগৱানৰ তাৰমানে হেৰি পূজা, তাৰমানে আজি কৃষ্ণ সংস্কৃতিৰ প্ৰথম দিন। গতিকে আজি কৃষ্ণ সংস্কৃতিৰ এই অপূৰ্ব দিনটোতে আজি সেই ভগৱন্ত কৃষ্ণৰ চতুৰ্ভুজ মূৰ্তিত 3 বাৰ হৰিধ্বনি দি পেলাই আজি বাহ দিয়া হৈছে। মংগলধ্বনি বজাই, শংখ ঘণ্টা বজাই হৰিধ্বনিৰ কথা কৈছে। এইটো পৰম্পৰা। এই পৰম্পৰাটো চন্দ দিবাকৰ থকালৈকে এই দৌল মন্দিৰত সি প্ৰবাহিত গতিত চলি থাকিব বুলি এটা বিশ্বাস। অকল এইটোৱেই নহয়, এই বটদ্ৰৱা গুৰুজনাৰ দ্বিতীয় বৈকুণ্ঠ বটদ্ৰৱা ধাম আজি স্মৃতি বিৰোধিত হৈ আছে। ইয়াতে তেখেতে আজিৰ পৰা 550 বছৰ আগতে যিখিনি ইয়াতে অনুপম সৃষ্টি ৰচনা কৰি থৈ গৈছিল সেইখিনি এতিয়াও সকলোৱে জল জল পটপট কৰি দেখিছে। উত্তৰ আকাশী গাঁও, দক্ষিণে যাত্ৰাৰ দৌল, মধ্যে পদশিলা, কীৰ্তনঘৰ, মণিকূট, পশ্চিমে শিলিখা বৃক্ষ, হাতী বহা, গুৰুজনাৰ দিনৰ মাটি কোৱা, এই গোটেই বস্তুখিনি তেখেতৰ অপূৰ্ব। মই আশা ৰাখিছোঁ আগন্তুক দিনত যাতে বটদ্ৰৱাবাসীয়ে নহয় গোটেই অসমবাসী সজীৱিত হৈ উঠক, এই বটদ্ৰৱা ধাম সজীৱিত হৈ উঠক। সকলোৰে আজি মংগল কামনা কৰিছোঁ, সকলোকে জীয়াই ৰাখক, সকলোৰে মনোকামনা পূৰ্ণ হওক, সকলোৰে হৰিভক্তিৰ কাৰণে এটা হেৰি আবেগ এটা হওক। ইয়াকে কৈ মই আজি মোৰ বটদ্ৰৱাৰ পৰা দিলদাৰ হুছেইনৰ ৰিপৰ্ট, অসম টুডে'।